ইমান সত্যাকে অথলে যাব পাৰে ইমান পাপ কি পৃথিৱীয়ে সহ্য কৰিব পাৰে জন্মৰ সাধনাৰ সফলতা অধুৰা দুৰ্যোধন তুমি আৰু মই দিনহীন অন্ধ হেবি তুমি জীৱিত ভ্ৰতৰ জ্যেষ্ঠ আৰু মই হত প্ৰেতমাৰ কনিষ্ঠ তোমাতে ইমান প্ৰভেদ অথচ আৰু বেছি পৰ নাই দিগন্ত প্ৰহৰী কৰি তাতে পতংগই দিছে পাৰো নাই তাকে নিবাৰণ কৰে হাতে নাই তাকে প্ৰভু সাগরে মায়ার ভজিয়া পাপতে কদিল মূৰ্খা তেজৰ ঢৌ দিছে এফালে মৃত্যুৱে মুখ মেলি খেদি আহিছে আৰু তই সংগীতৰ সোধা ঢালিছ নহয় নহয় ঠিক কৰিছ আনন্দ কৰে উৎসৱ কৰে দুৰ্যোধন যায় গুৰুকুল যায় আনন্দ কর উৎসৱ কর যুদ্ধ জয়ৰ উৎসৱ কৈছো আজি দুৰ্গাচাৰ্যই কৌৰৱৰ মান ৰক্ষা কৰিছে বিভংগে পলাইছে মামা দ্ৰোণাচাৰ্যৰ নহয় কৃষ্ণদূৰ্ণৰ হাতত নিহত হাতী আৰু কৌৰৱ পৰাজিত তুমি সুন্দৰ মিছা কথা কব জানা সৈন্য মিছা নহয় মামা ই একেবাৰে সত্য কথা মামা সত্য সত্য কি শুনিলো দুৰ্ণাচাৰ্যহঁত কৌৰৱ পৰাজিত বেজাৰ কৰিলে আৰু কি হ'ব মামা কি বেজাৰ কৰাৰ কথা কৈছে সৈন্য আজি মোৰ বুকু ভাগি গ'ল চকুৰ আগতে কেৱল অন্ধকাৰ দেখিছো ধৈৰ্য নেহেৰাবা তুমি অধৈৰ্য হলে ধৈৰ্যধনক কোনে সান্তনা দিব সত্য কথা কৈছো সৈন্য মই
মই অধৈৰ্য হোৱা অনুচিত। ইয়াৰ ভিতৰত কথা আছে শল্য, কথা আছে। তাকো বিশ্বাস কৰিব নোৱাৰি শল্য, তাকো বিশ্বাস কৰিব নোৱাৰি। বাৰু থাক শল্য, এইবাৰ তুমি সেনাপতি হ'ব লাগিব। তুমি পাণ্ডৱক মৰমৰ চকুৰে চোৱা পিতামহ ভীষ্ম নোহোৱা। তুমি প্ৰিয় শিষ্য অৰ্জুনৰ গুৰু দ্ৰোণাচাৰ্য নোহোৱা। তুমি পাৰিবা। মই পাণ্ডৱৰ নাম মচিল পেলাম মহি এই ধৰণেৰ পৰা। পাৰিব লাগিব শল্য, পাৰিব লাগিব। তুমিয়ে কৌৰৱৰ মান ৰক্ষা কৰিব লাগিব। পাৰিম মামা। অতদিনে মই যুদ্ধৰ গতিবিধি নিৰীক্ষণ কৰি আছিলো আৰু নকৰো। আৰু শুনা মামা, সেনাপতি হৈ পাণ্ডৱৰ নাম মচি পেলাম মই এই ধৰণেৰ পৰা। কিন্তু কৰ্ণ আকৌ বিনে। বাৰু এইবোৰ কথা এতিয়া ঠাকুৰ ভাগিম। এতিয়া তুমি যোৱা।